ইমান কিয় বেয়া পোৱা তুমি? যাৰ কাৰণে তাৰ লগত সম্পৰ্ক থকা মানুহকো তুমি সহ্য কৰিব নোৱাৰা? খংবোৰ দেৱৰ আগত দেখুৱাওক, কিন্তু হ'বলগীয়া এই বিয়া এখনত এনেদৰে বাধা দিব লাগে জানো কোৱা? একচুৱেলি কথাটো সেইটোৱে নে বাৰু? মানে মাৰ বাৰু দেৱদাৰ লগত কেৱল খং নে আন কিবা? স্নেহবন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30।